Assalamualaikum. আজি শেয়াৰ কৰিবলৈ লৈছোঁ কটৰি চাটৰ ৰেচিপি আৰু এই চাটটো মই কেনেকৈ বনাইছিলোঁ শেয়াৰ কৰিম বুলি ৰেচিপিৰ মাজলৈ যাম। কটৰি চাটৰ ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমতে এইটো কাটৰি মানে বাতিটো বনাই ল'ব লাগিব। এইটো কাটৰি চাট বুলি ক'লে বাতি চাট বুলি কয় অসমীয়াত। তো এই বাতিটো প্ৰথমে বনাই ল'ব লাগিব আৰু বাতিটো খাব পাৰি এইটো। সেইকাৰণে বাতিটো মই অলপ কালাৰফুল বনাইছোঁ আৰু এইটো কালাৰফুল মই কেনেকৈ কৰিছোঁ জানে বিটেৰে কৰিছোঁ। কোনো ফুড কালাৰ ব্যৱহাৰ কৰা নাই। এনেকৈ কৰিলে অলপ হেল্ডি হয়, দেখাটো ধুনীয়া হয়, খাবলৈও খুব বেছি টেষ্টি হয়। তো এতিয়া প্ৰথমতে মই ৰেডি কৰি লওঁ চাটৰ যিটো পিঁয়াজ সেইটো কাটি লৈছোঁ। কাটৰি চাট বনাই আছোঁ। তো চাটটোতো বস্তুখিনি ৰেডি কৰিব লাগিব। তো পিঁয়াজখিনি কাটি লৈছোঁ আগতে আৰু এতিয়া মই পিঁয়াজখিনি কাটা হ'ল। তাৰপাছত বিটটো কাটি ল'ম। বিটটো মানে মই এতিয়া বাতিটোত ব্যৱহাৰ কৰিম, মানে কাটৰিত ব্যৱহাৰ কৰিম। সেইকাৰণে বিটটো কাটি পেলাই গ্ৰাইণ্ড কৰি ল'ম। গোটা দিলেতো সময় লাগিব, সেইকাৰণে সৰু সৰু কাটি লৈছোঁ। তাৰপাছত এইখিনি গ্ৰাইণ্ড কৰি লৈছোঁ, মিক্সিত দি পেলাই গ্ৰাইণ্ড কৰি ল'ম। এতিয়া এটা বাচন ল'ম। বাচনত ল'ম বাতি, সৰু বাতি এক বাতি আটাখিনিৰ লগত মিক্স কৰিম। যিখিনি বিট গ্ৰাইণ্ড কৰিছিলোঁ তাৰে 2 চামুচ লৈ ল'ম। 2 চামুচে হৈ যাব। আৰু এইখিনি মনত ৰাখিব যে এইটো একদম মিক্সিত গ্ৰাইণ্ড হৈ যাব লাগিব, পূৰা গোটা গোটা থাকিব নালাগে। নিমখ অকণমান, বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ। সোৱাদ অনুসৰি নিমখ লৈছোঁ। আৰু এতিয়া এইখিনি ভালকৈ মঠি ল'ম, একদম ভালকৈ মঠি ল'ম এইখিনি। আৰু অলপ অলপ গৰম পানী দি পেলাই মঠি ল'ম। যেনেকৈ আমি আটা ৰুটি বনাবলৈ মঠোঁ, ঠিক তেনেকৈ মঠি ল'ম। আৰু এইখিনি এতিয়া হাতেৰে এনেকৈ মঠি লৈছোঁ। এইটো অলপ সময় মঠিব লাগে, কাৰণ নহ'লে বা এইটো পিছত হেৰি হ'ব, মানে এইটো নহ'লে বা ফাটি যাব। সেইকাৰণে এইখিনি ভালকৈ মঠি ল'ব লাগে। তো এইখিনি অলমষ্ট হৈ গৈছে বেলা। এতিয়া বেলি ল'ম, ৰুটি বেলাৰ নিচিনা। তো এতিয়া বেলি লৈছোঁ এনেকৈ। আৰু এতিয়া সৰু এটা বাতি ল'ম, ষ্টীলৰ বাতি, আৰু এইখিনি সোমাই দিম। ষ্টীলৰ, চিলভাৰৰ বা কাঁহৰ বাতি ল'ব লাগে, বা কেতিয়াও মানে চিচা বাতি ল'ব নালাগে। চিচা বাতি ল'লে ফাটি যাব, চিচা বাতিটোৱে ফাটি যাব ভিতৰত। এতিয়া চাৰিওফালৰ পৰা এনেকৈ উঠাই সোমাই দি মাজৰ অংশখিনি এনেকৈ কটাৰী লৈ পেলাই তাক কাটি কাটি ওলাই দিম, বা আঙুলিৰে ওলাই দিব পাৰি। মই দেখুৱাই আছোঁ আঙুলিৰে কেনেকৈ ওলায়। তো এইটো এটা কটাৰীৰে কাটি পেলাই ওলাইছোঁ। এতিয়া নেক্সট দেখুৱাই আছোঁ আৰু এটা, এইটো লাগি লাগি ধৰে যে, সেইকাৰণে গোল হোৱাত প্ৰব্লেম হয়। কোনো নাই, গোল নহ'লেও কথা নাই, বাছ বাতিৰ ছেট হ'ব লাগে। বাছ এনেকৈ এতিয়া সোমাই দিছোঁ এইখিনি। এতিয়া দেখিছে আঙুলিৰে এনেকৈ ওলাই ল'ব পাৰি। কটাৰীৰে নোৱাৰিলে আঙুলিৰে, এইটো নৰম অংশ হয় যিহেতু। দেখিছে বাতিৰ ছেপত হৈ গৈছে। তো এতিয়া তেল গৰম কৰিম। মিঠাতেল দিছোঁ কেৰাহীত। তেলখিনি পূৰা গৰম কৰি ল'ম একদম কাঢ়াকৈ। তাৰপাছত প্ৰথমে হাই ফ্লেমতে দি দিম। তাৰপাছত ফ্লেমটো ল' কৰি দিম। ল' কৰি দিলে কি হয়, মানে বস্তুটো ক্ৰাঞ্চি হয়। আৰু ক্ৰাঞ্চি হ'বই লাগে, এইটো নৰম হ'ব নালাগে। ক্ৰাঞ্চি কৰিবৰ কাৰণে এইটো একদম ল' ফ্লেমত ফ্ৰাই কৰিব এইখিনি বস্তু। আৰু এইটো ফ্ৰাই হোৱাৰ মাজতে মানে বাতিখিনি এৰি দিব। বাতিখিনি এৰিবৰ কাৰণে একো এনেকুৱা হেৰি কৰিব নালাগে, যে বস্তুটোক মাৰি কৰিব নালাগে, নিজে এৰা খাই যাব। তো এতিয়া এইখিনি এৰা খাই গ'ল বাতিৰ পৰা। বাতিটো এৰি দিছে যেতিয়া, এতিয়া এইখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। ল' ফ্লেমত কৰিম, তেতিয়াহে বস্তুটো ক্ৰাঞ্চি হ'ব। দেখিছে অলপ ব্ৰাউনো হৈ গৈছে। ৰেড হোৱাৰ কাৰণে গম নাপায় আৰু বিট দিয়াৰ কাৰণে। এতিয়া বাকীখিনি মই ফ্ৰাই কৰি দেখুৱাই আছোঁ যে বাতিটো নিজে এৰি যায়, বাতিটো এৰাব নালাগে হাতেৰে। বস্তুটো যেতিয়া তেল লাগি যায় ওপৰ তলখিনিত, নিজে বাতিখন এৰি দিয়ে। দেখিছে এনেকৈ মই ফ্ৰাই কৰি ল'ম। এতিয়া আপুনি ডাঙৰ বাতি ব্যৱহাৰ কৰিব পাৰে, আপোনাৰ ইচ্ছা। সৰু বাতি ব্যৱহাৰ কৰিব পাৰে, আপোনাৰ ইচ্ছা। মই একদম সৰু বাতি এটা চাইজৰ লৈছোঁ। আৰু চাইডেখিনি এনেকৈ অলপ তেৰা বেৰা কৰি দিলে ভাল লাগে, আৰু সমান হ'লে একেবাৰে কিবাহে দেখি। তো এতিয়া এনেকৈ কৰি লৈছোঁ, পুচকা টাইপ দেখিবৰ কাৰণে। আৰু বাকী যিখিনি বাতি আছে সেইখিনিও মই এনেকৈ ফ্ৰাই কৰি ল'ম। এতিয়া ওলোটাই দিম ইয়াক। আৰু এইখিনি ওলোটাই দিয়াৰ লগে লগে দুইফালে যেতিয়া তেল লাগে, বাতিটো নিজে এৰা খাই যায়। তো এনেকৈ উঠাই লৈছোঁ। এনেকৈ বাকীখিনি উঠাই লওঁ। এতিয়া জাকৰি ল'লে তেলখিনি পৰি যায়। তো তেলখিনি এৰি গ'লে শুকান হৈ যায়, আৰু বস্তুটো পূৰা একদম ক্ৰাঞ্চি হৈ যায়, মানে একদম মচমচীয়া হৈ যায়। বাকী যিখিনি আছে গোটেইখিনি এতিয়া ভাজি ল'ম এনেকৈ। মই কেনে বহুতকেইটা কৰি দেখুৱাইছোঁ, যাতে আপোনালোকে ভাবিব পাৰে ন মই বা বাতিটো এৰাব কিবা হেৰি কৰিছোঁ। নাই, নিজে এৰা খাই যায় বাতিটো। এতিয়া মই চাটৰ ৰেডি কৰি লওঁ। তাৰ কাৰণে লৈছোঁ বইল আলু 4টা। আলুকেইটা এনেকৈ পিচ কাটি ল'ম সৰু সৰুকৈ। তাৰপাছতে এটা বাচন ল'ম।
বাচনত আলুকেইটা উঠাই ল'ম আৰু আলুৰ লগতে ল'ম মই সৰু কাটি থোৱা পিঁয়াজ আলু আৰু ইয়াতে ব্যৱহাৰ কৰিম এতিয়া মই কেঁচা মই জলকীয়া ব্যৱহাৰ নকৰোঁ কাৰণ বাতিত চাগে জেগাই নহ'ব সেইকাৰণে মই ৰেড চিলি পাউডাৰ আৰু ব্লেক চল্ট চাট মছলা এইবোৰ দি পেলাই বাছ এইখিনি মিক্স কৰি লৈছোঁ আৰু বেলেগ একো দিয়া নাই দেই মই ইয়াতে এতিয়া এইখিনি এই মোৰ কাটৰিকেইটা দেখিছে বাতিকেইটা ৰঙা ৰঙা বাতিকেইটা ধুনীয়া ধুনীয়া এইকেইটাও খাব পাৰি এতিয়া বাতিৰ মাজে মাজে এইখিনি ভৰাই দিম এনেকৈ ভৰাই দিছোঁ এইখিনি এতিয়া ইয়াতে ব্যৱহাৰ কৰিম অলপমান তেতেলী আচাৰ নহয় দেই তেতেলী চাটনি বা ইয়াক তেতেলী চাটনি বুলি কয় তেতেলী জেলি বুলি কয় যিকোনো ঘৰত বনাওঁ যে আমি মিঠা সেইটো এইখিনি দিছোঁ তাতে পিঁয়াজ কাটি থোৱা সৰু সৰু কাটি থোৱা পিঁয়াজখিনি দিছোঁ আপুনি যেনেকৈ খাই ভাল পায় আপুনি দৈ খাই ভাল পায় দৈ দিব পাৰে দৈ দিলে কি হয় বস্তুটো মানে হেৰি হয় নৰম হৈ যায় বহুত সোনকালে কিন্তু দৈ নিদিলে আকৌ ভাল আৰু ক্ৰাঞ্চি হৈ থাকে বহুত সময়লৈকে তো এতিয়া বাদাম ভুজিয়া আৰু ঘৰৰ মোৰ ডালিমটো মোৰ ঘৰৰ হয় গছৰ তাৰ আগতে দি দিম চচ এনেকৈ টমেট' চচ দি দিছোঁ এতিয়া ডালিমখিনি অলপ কালাৰফুল দেখিবৰ কাৰণে ডালিমৰ কালাৰ মোৰ বাতিৰ কালাৰ ছেইম হৈ গৈছে তো এনেকৈ এতিয়া গোটেইখিনি দি দিছোঁ ইচ্ছা কৰিলে ধনিয়া পাতো দিব পৰা যায় মোৰ ঘৰত আজি ধনিয়া পাত নাছিলে কাৰণে মই দিয়া নাই থাকিলে দিলোঁহেঁতেন আপোনাৰ যদি থাকে আপুনি বনাই যদি দিব পাৰে আৰু দৈও দিব পাৰে ইচ্ছা কৰিলে জলদি সোনকালে খায় তেতিয়া দৈ ব্যৱহাৰ কৰিব নাখায় নিদিব ফাটি যাব বাতিকেইটা কাৰণ দৈয়ে বস্তুটো খাই দিয়ে তো এতিয়া এনেকৈ মই গোটেইখিনি বনাই লৈছোঁ ৰেডি হৈ গ'ল মোৰ কাটৰি চাট দেখিবলৈ ইমান ধুনীয়া খাবলৈও খুব বেছি টেষ্টি হয় তো এইটোৱে আছিলে মোৰ ৰেচিপি গোটেইখিনি ৰেচিপি চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ